তামুলী পৰ্যটনস্থলীত নিৰ্মাণ কৰা হৈছে জুবিন গাৰ্গৰ এই প্ৰতিমূৰ্তিটো। নিজৰেই সন্মুখত থিয় হ'ল জুবিন। ডিগবৈত উদ্বোধন হ'ল শিল্পী জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি। ভাল সুৰেণক ধন্যবাদ জনাইছোঁ, মোৰ ভাতৃ প্ৰতিম বন্ধু, আৰু কিবা এটা এক্সেপশ্যনেল কথা এটা ভাবিছে, সেইধৰণে কৰা হৈছে। চ' থেংক ইউ, ধন্যবাদ জনাইছোঁ, ভাল লাগিছে। ডিগবৈৰ ডিব্ৰুগড় পাৰত নাজিৰাটিং তামুলী পৰ্যটনস্থলীত নিৰ্মাণ হ'ল জুবিনৰ প্ৰতিমূৰ্তি। সোমবাৰে নিশা জুবিন গাৰ্গে নিজেই উন্মোচন কৰিলে নিজৰ প্ৰতিমূৰ্তি। মই গৈবলৈ গৈছোঁ, বোলো নাকটো অকণমান জোঙা হ'ব লাগে, কাটিব লাগে, কৰা হ'ল। এইটো বৰ টান কাম, কিন্তু এইটো ইমান ইজি কাম নহয়। ছবি অঁকাটো ইমান ধৈৰ্য নাই, মানে এইটো যিটো ধৈৰ্য লাগে কাটি কাটি বনোৱাটো, এইটো বেলেগ ধৰণৰ এটা। আৰু স্কাল্পচাৰ আৰু ব্ৰঞ্জ কৰাৰ কাৰণে মই বেছি ভাল লাগিছে, মাজতে ব্ৰঞ্জ কৰি দিছিলে বেলেগ কিবা। নাই নাই, মই সুৰেণক ক'লো আছোঁ, বোলো বোলো স্কাল্পচাৰ সদায় এটা কালাৰ হয়, হয় ব্ৰঞ্জ, নহ'লে গ্ৰে, নহ'লে চিলভাৰ, নহ'লে হোৱাইট, নহ'লে ব্লেক। দেওবাৰৰ পৰা অনুষ্ঠিত হৈছে নাজিৰাটিং তামুলী পৰ্যটন উৎসৱ। এই পৰ্যটন উৎসৱতেই মুকলি কৰা হ'ল জুবিনৰ এটা পূৰ্ণাংগ প্ৰতিমূৰ্তি। আৰু এই প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছতেই জুবিনে অনুৰাগী দৰ্শকসকলৰ সন্মুখত পৰিৱেশন কৰিলে ইটোৰ পিছত সিটো গীত। তিনিচুকীয়াবাসীৰ মৰম লাভ কৰি অভিভূত হৈ পৰিল জুবিন। গীতৰ মাজতে দৰ্শকসকলক উদ্দেশ্যি জুবিনে ক'লে, মোক জিন্দাবাদ বুলি নক'ব, মোক কেৱল ভাল পাওঁ বুলি ক'ব। ইফালে সংগীতানুষ্ঠানত বিশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব বিচৰা একাংশক জুবিনে জনালে আহ্বান। গীতৰ মাজতেই নিজৰ পৰৱৰ্তী চিনেমা চিকাৰৰ বিষয়েও কৈ ছবিখনৰ এটা জুমুৰ পৰিৱেশন কৰিলে জুবিনে। তোমাৰ নীলিম কথাৰ দৰে বকুল বনৰ সুবাস জাগে, তোমাৰ নীলিম কথাৰ দৰে। এইটো মই আহিবলগীয়া গান, নতুন গান। মোৰ চিনেমা আছে চাৰিখনমান, এতিয়া অকল চিনেমালৈ বিজি, মই বেলেগত গান গানটো চলি থাকে, গানটো একো নাই, গানৰ কাৰণে মই চিন্তা কৰিব নালাগে। ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীৰ পানীখাইটিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ভাড়াঘৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে ছাত্ৰৰ মৃতদেহ। মৃতদেহটো কাথৰ জামাতিয়া নামৰ ছাত্ৰজনৰ। কাথৰ ডাউন টাউন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল, BBAৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল কাথৰ। ছাত্ৰজনৰ ঘৰ ত্ৰিপুৰাত। পানীখাইটিৰ ৰনি হক নামৰ লোকজনৰ ভাড়াঘৰত এই অঘটন সংঘটিত হয়। ঘটনাস্থলীত উপস্থিত হয় দণ্ডাধীশ, শীৰ্ষ আৰক্ষী বিষয়া। বৰ্তমানেও ৰহস্যৰ আৱৰ্তন সমগ্ৰ ঘটনা। মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হয়। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ আঁৰৰ ৰহস্য। আমি পুনৰবাৰ জনাইছো মহানগৰীৰ পানীখাইটিৰ খবৰ, য'ত চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল। ভাড়াঘৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল এজন ছাত্ৰৰ মৃতদেহ। মৃতদেহটো কাথৰ জামাতিয়া নামৰ ছাত্ৰজনৰ। এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ডাউন টাউন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল কাথৰ, BBAৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিল কাথৰ, ছাত্ৰজনৰ ঘৰ ত্ৰিপুৰাত। পানীখাইটিৰ ৰনি হক নামৰ লোকজনৰ ভাড়াঘৰত এই অঘটন সংঘটিত হয়। দণ্ডাধীশ আৰু শীৰ্ষ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে, কিন্তু এতিয়াও সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্ততে আছে। মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে আজি বিয়লিয়েই প্ৰেৰণ কৰা হৈছে, কিন্তু আশা কৰিছে সকলোৱে যে আৰক্ষীৰ সঠিক তদন্তত তথ্যসমূহ উদ্ঘাটন হ'ব, ইয়াৰ আঁৰৰ ৰহস্যসমূহ পোহৰলৈ আহিব। কিন্তু মহানগৰীৰ পানীখাইটিত এই ঘটনাক কেন্দ্ৰ কৰি এই মুহূৰ্ততো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈ আছে। ভাড়াঘৰত ৰহস্যজনক অৱস্থাত এজন ছাত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছে। একাংশই আত্মহত্যা বুলি কৈছে, একাংশই কৈছে ইয়াৰ আঁৰত অন্য কিবা কাৰণ জড়িত হৈ থাকিব পাৰে। এজন ত্ৰিপুৰাৰ ছাত্ৰ, তেওঁ গুৱাহাটীৰ ডাউন টাউন বিশ্ববিদ্যালয়ত পাঠ্যক্ৰম গ্ৰহণ কৰি আছিল BBAৰ, আৰু আজি হঠাৎ তেওঁৰ মৃতদেহটো ভাড়াঘৰৰ কোঠাত উদ্ধাৰ হ'ল। কেনেধৰণে মৃত্যু হ'ল,
কি হয়েছিল সকল মরণোত্তর পরীক্ষার প্রতিবেদনত স্পষ্ট হব। কিন্তু ইয়ার আড়ত অন্য কিবা কারণ থাকিব পারে বলে একাংশই সন্দেহ প্রকাশ করেছে। ঘুরি ফুরি আসলে তাতে মনার কুকুরটির ঘুরি ফুরে বেসিক্যালি রুমমেটের মানে ফেনতে লটকি গেছে। তারপরে দেখা পাইছি যে রুমমেট যেটা এক্সামটো দিয়ে আছে কলেজেরপরা এটা এক্সাম দিয়ে আহতে দরজাটা বন্ধ আসে। তারপরে খিড়কিরপরা এনে চাওতে খিড়কিরপরা চাওতে মানে গম পাইছি যে দেখিছে আর দৃশ্যখন। বর্তমান আমার সাংবাদিক অজয় বর্মন পানীখাটির পর লাইভত আছে। অজয়, আরক্ষী তদন্ত প্রক্রিয়া আগবাই নিছে শেহতীয়াভাবে প্রারম্ভিক রূপত কি কব পারি আরক্ষী কি কৈছে? শনিচকৰ প্ৰাঞ্জল মহানগৰী পানীখাইটিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। আজি দিনৰ ভাগত কাঠাৰ জামাতিয়া নামৰ এজন ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। তেওঁ যিটো ব্যক্তিগত হোষ্টেলত থাকে সেই হোষ্টেলৰ এটা ৰুমৰ পৰা, আৰু জানিব পৰা মতে কাঠাৰ জামাতিয়া অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ বি বি এৰ তৃতীয় বৰ্ষৰ ছাত্ৰ। তেওঁ পঞ্চম ছেমিষ্টাৰত পঢ়ি আছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে পানীখাইটিৰ যে সেই যিটো হোষ্টেলত তেওঁৰ কোঠাত তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, কি কাৰণত তেওঁৰ মৃত্যু হৈছে, তেওঁৰ সেই হত্যা নে আত্মহত্যা, সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা নাই। আৰু ঘটনাটো যি স্থানীয় লোকে প্ৰত্যক্ষ কৰিছিল আৰু প্ৰত্যক্ষ কৰি স্থানীয় পানীখাইটি আৰক্ষীক খবৰ দিছিল, আৰু লগে লগে পানীখাইটি আৰক্ষীৰ দল আৰু আৰক্ষী উচ্চপদস্থ বিষয়া নুনমাতি জী সংমণ্ডলৰ এচিপি নীলপল ডেকা উপস্থিত হৈছে। আৰু বৰ্তমান এই মুহূৰ্তত এই স্থানতে যি ফৰেন্সিকৰ দলো ইতিমধ্যে উপস্থিত হৈছে। কিন্তু বৰ্তমানলৈকে জানিব পৰা হোৱা নাই তেওঁৰ মৃত্যুৰ কাৰণ। যি আৰক্ষীৰ যি বিভাগ, আৰক্ষী বিভাগে এই তদন্ত অব্যাহত ৰাখিছে, কিন্তু আৰক্ষী তদন্ত অন্ততে হয়তো গম পোৱা যাব কিহৰ কাৰণে তেওঁৰ মৃত্যু হ'ল। অজয়, ঘৰৰ মালিকৰ বক্তব্য কি? হয়, নিশ্চয়কৈ ৰনি হক নামৰ এজন লোকৰ ঘৰত তেওঁ ভাৰতীয় হিচাপে বসবাস কৰি আছিল, আৰু আৰক্ষীয়ে ইতিমধ্যে ৰনি হক নামৰ লোকজনৰ লগত সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু তদন্ত খাতিৰত আৰক্ষীয়ে আমাক বৰ্তমান এই মুহূৰ্তলৈকে একো কথা জানিবলৈ দিয়া নাই, বা ৰনি হকক আমি যোগাযোগ কৰিবলৈ পৰা নাই। হয়তো পৰৱৰ্তী সময়ত ৰনি হকৰ আমি ভাষ্য সংগ্ৰহ কৰিব পাৰিম, আৰু নিউজ দিন অসম নৰ্থইষ্টৰ দৰ্শকসকলক আমি জনাব পাৰিম যে কি কাৰণত তেওঁ কেনেকুৱা হ'ল বা কালি ৰাতি কাৰ লগত আছিল। কিন্তু ল'ৰাজন কাৰ লগত আছিল বা কেনেকুৱা আছিল সেইও এই মুহূৰ্তলৈকে আমি জানিব পৰা নাই। কিন্তু তেওঁৰ ঘৰটো ত্ৰিপুৰাত বুলি জানিব পৰা গৈছে। প্ৰাঞ্জল, চাল চলনত কিবা অস্বাভাৱিক বিগত দিনবোৰত দেখিবলৈ পোৱা গৈছিল নেকি? চমুকৈ জানিব বিচাৰিছো। নাই, নিশ্চয়কৈ প্ৰাঞ্জল, যিহেতুকে খুব শান্তশিষ্ট স্বভাৱৰ বুলি জানিব পাৰিছে, পঢ়াটো খুব মেধাৱী ছাত্ৰ আছিল তেওঁ, আৰু কোনো এনেকুৱা লোকৰ লগত তেওঁৰ বেছি সমাগম বা সংগঠন নাছিল। কিন্তু কালিৰ দিনটোত কি ঘটনা সংঘটিত হ'ল, যি নেকি যাৰ কাৰণে নেকি তেওঁ আজি আত্মহত্যাৰ দৰে পথ বাছি ল'বলগীয়া হ'ল, সেইটো ৰহস্যৰ আৱৰ্তত। কিন্তু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব, যিহেতুকে আৰক্ষীৰ দলে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে, আৰক্ষীৰ তদন্তৰ অন্ততে গম পোৱা যাব এই আত্মহত্যা নে হত্যা। প্ৰাঞ্জল, ধন্যবাদ জনাইছো অজয়। আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে আৰু আশা কৰিছে স্থানীয় জনসাধাৰণে যে আৰক্ষীৰ তদন্তত প্ৰকৃত ঘটনাটো পোহৰলৈ আহিব। ২০২৪ চনৰ লোকসভা নিৰ্বাচনত তিনিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে বদৰুদ্দিন আজমলৰ এ আই ডি এফে। বাকী কিছু সমষ্টিত মিত্ৰতাত আহিবলগীয়া দলক এ আই ডি এফে সমৰ্থন দিব। কিন্তু মিত্ৰতাক লৈ এতিয়াও এ আই ডি এফৰ নামেই শুনিব বিচৰা নাই প্ৰধান বিৰোধী দল কংগ্ৰেছে। ধৰ্মীয় সংখ্যালঘুক লৈ ৰাজনীতি কৰা দলকেইটাৰ মাজত এতিয়া ব্যাপক খোৱা কামোৰা, কিয়নো আহি আছে ২০২৪ লোকসভা নিৰ্বাচন। ২০২৪ নিৰ্বাচনক লৈ বিৰোধী শক্তিৰ মাজত হৈ উঠা নাই এই পৰ্যন্ত মিত্ৰতা বা বুজাবুজি। ইয়াৰ মাজতে বদৰুদ্দিন আজমলৰ দল এ আই ইউ ডি এফে তিনিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছে। এ আই ইউ ডি এফে ধুবুৰী, বৰপেটা আৰু কৰিমগঞ্জত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ লৈছে সিদ্ধান্ত। এই কথা মঙলবাৰে জনালে দলটোৰ সাধাৰণ সম্পাদক তথা বিধায়ক আমিনুল ইছলামে। আমি তিনিখন দিম স্পষ্ট কৰিছো, আমি আমাৰ দলৰ ফালৰ পৰা আমি তিনিটা থাকিব। ধুবুৰী, বৰপেটা আৰু কৰিমগঞ্জ আমাৰ কাৰণে ফিক্স হৈ আছে। এই তিনিটাৰ পিছত বাকীখিনি ছিটৰ কি হ'ব নহ'ব এই বস্তুবিলাক আমি চিন্তা কৰিম, যিহেতু ডিলিমিনেশ্যন আহি আছে। বাকী দলীয় স্থিতি থকা সমষ্টিকেইটা মিত্ৰতাত আহিবলগীয়া দলক এৰি দিবলৈ সাজু হৈছে এ আই ইউ ডি এফ। আৰু বাকী যিকেইটাত আমাৰ ধৰক মঙলদৈ আছে, কলিয়াবৰ আছে, নগাঁও আছে, শিলচৰ আছে, এইবিলাকত আমি ছেকেণ্ড পজিশ্যন পাইছিলোঁ। এইবিলাক আমি দলে আলোচনা কৰিম, যদি থাৰ্ড ফ্ৰণ্ট বা কোনোবা এণ্টি বিজেপি মৰ্চা আহে, মানে থাৰ্ড ফ্ৰণ্ট হৈ আহি আছে, এতিয়া আমি বিচাৰিছোঁ থাৰ্ড ফ্ৰণ্টত অৰবিন্দ কেজৰিৱাল থাকক, ষ্টেলিয়ন থাকক, আমাৰ মমতা বেনাৰ্জীও থাকক, থাৰ্ড ফ্ৰণ্টত কংগ্ৰেছো থাকক, চবে মিলি একেলগে কৰক,
বিজেপি বিরোধী শক্তি বহুধা বিভক্ত হব না লাগে। ইপিনে মিত্রতার প্রসঙ্গত এআইডিএফর নামেই শুনিব নিবিচারে প্রধান বিরোধী কংগ্রেসে। এআইডিএফ বিজেপির সুরতলি চলার দল আর তেওঁলোকৰ কথাত আমি উত্তর দিয়ার প্রয়োজন বলে মই অনুভব নকৰো। কংগ্রেসে দাবি করেছিল যে 2026ত ভূপেন বৰাৰ নেতৃত্বত অসমত কংগ্রেসের সরকার হব। এই বিষয়ে বিজেপির বিধায়ক সুশান্ত বরগোহাঁয় কলে 26লৈ ভূপেন বৰাই কংগ্রেসত থাকিবনে নাই সন্দেহ আছে। কংগ্রেসের সরকার হবলৈ বহু সময় লাগিব আৰু হয়তো সেই সময়লৈকে ভূপেন বৰা ডাঙরিয়া কংগ্রেস দলত থাকিবনে না থাকে সেটো সন্দেহ আছে। বহি নাথাকিল বিজেপির আন এজন বিধায়ক কৃষ্ণেন্দু পালু। কৃষ্ণেন্দুর দাবি 2026ত 100তকৈ বেছি আসন পাব বিজেপিয়ে। 26ত আমার মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়ের নেতৃত্ব আজির দিনত মই কৈ আছো আপোনালোকে লিখি রাখি দিব যে 100 এবাভ সিট ভারতীয় জনতা পার্টির জোট জয়লাভ করিব। বিজু কুমার ডেকা রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট। আর বাতৰিত পুনৰ সময় হল বাণিজ্যিক বিৰতিৰ। সাধারণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। উভতি আহিছোঁ বাতৰি মাজলৈ। আলফা স্বাধীনে দাবী কৰা অসমৰ সাৰ্বভৌমত্ব সন্দৰ্ভত পুনৰ স্থিতি স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাৰ্বভৌমত্ব সন্দৰ্ভত চৰকাৰে আলোচনা কৰিব নোৱাৰে আৰু আলফায়ো সাৰ্বভৌমত্বৰ দাবী এৰিব নোখোজে। গতিকে দুয়োটা পক্ষৰ স্থিতিৰ মাজতে আলোচনাৰ নতুন বাট প্ৰস্তুতৰ পোষকতা মুখ্যমন্ত্ৰী। শেহতীয়াকৈ আলফা আৰু চৰকাৰৰ আলোচনা সন্দৰ্ভত হোৱা চৰ্চাক লৈ চৰকাৰৰ স্থিতি স্পষ্ট কৰি মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত ৰাজ্যবাসীকো ইতিবাচক ভূমিকা ল'বলৈ আহ্বান জনালে। পরেশ বরুয়ার কোনো শর্ত এড়িবলৈ অনুরোধ নকরে বলে মুখ্যমন্ত্রী সাংবাদিকক জানিবলৈ দি কয় যে সার্বভৌমত্বক লৈ সরকার আর আলফা স্বাধীন বিপরীত স্থিতিত আছে। গতিকে এই অচলাবস্থা ভাঙিবলৈ হলে এটা বেলেগ পথৰ সন্ধান কৰিব লাগিব। এই ক্ষেত্ৰত সরকার আর আলফা স্বাধীন উভয়কে অসমবাসীয়ে দিহা পরামর্শ দিব লাগিব বলেও মন্তব্য করে মুখ্যমন্ত্রীজনে। মই পরেশ বৰুৱা ডাঙৰীয়া কোনো শর্ত এৰিব অনুৰোধ মই নকৰো, কাৰণ সেইটো তেওঁলোকৰ সংগঠনৰ বিষয়বস্তু। মই খালি মোৰ কথাটো বুজাই দিছো যে সাৰ্বভৌমত্ব থাকিলে মই আলোচনা কৰিব নোৱাৰো। তেওঁলোকক মই শর্ত এৰিব কোৱা নাই। ইয়াৰ মাজৰ ৰাস্তা কি হ'ব এইটো অসমবাসী ৰাইজে নিশ্চয় ইয়াৰ বিষয়ে চৰকাৰকো গাইডেন্স দিব লাগিব, আলফাকো গাইডেন্স দিব লাগিব, যাতে দুইটা যি আমি ডেডলকত আছোঁ সেই ডেডলকৰ পৰা যাতে ওলাই যাব পাৰোঁ, কাৰণ সকলোৰে উদ্দেশ্য অসমৰ সামগ্ৰিক উন্নয়ন আৰু বিকাশ। হোজাই জিলা নিৰ্মাণত কোনো ভূমিকা নাছিল এআইডিএফ আৰু আমচুৰ, সেয়ে তেওঁলোকে জিলা কৰ্তন সন্দৰ্ভত সোমাব নালাগে।
এই তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রীগৰাকীয়ে। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কি কলে শুনাব বিচাৰিছো। আৰু জিলা নিৰ্মাণো কৰা হ'ব সময়ত, কিন্তু আমচু UDF-এ ইয়াত সোমোৱাৰ প্ৰয়োজন নাই, কাৰণ হোজাই জিলা বনাওঁতেও তেওঁলোকৰ কোনো ভূমিকা নাছিলে আৰু ভৱিষ্যতেও অসমৰ কোনো কথা তেওঁলোকৰ একো ভূমিকা নাথাকে। হোজাই ৰাইজৰ লগত, হোজাইত মই নিজেও যাম, কথা বতৰা পাতি প্ৰক্ৰিয়াৰ মাজেৰে জিলা আমি আকৌ নিশ্চয় নতুনকৈ নিৰ্মাণ কৰিম। শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণক দেখা গ'ল এক ব্যতিক্ৰমী ৰূপত। চাহ শ্ৰমিকৰ ৰূপত মন্ত্ৰী সঞ্জয় কিষাণ চাহ শ্ৰমিকৰ সৈতে তিনিচুকীয়াত চাহ গছৰ কলম দিলে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীক সংগ দিলে স্থানীয় লোকসকলে। শীতৰ সময়ছোৱাতেই চাহ বাগিচাত চাহ গছসমূহত কলম দিয়ে চাহ শ্ৰমিকসকলে, আৰু এই কাৰ্যত দেখা গ'ল এগৰাকী মন্ত্ৰীক। চাহ জনগোষ্ঠীয় নেতা শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে হাতত দালৈ এইদৰেই কলম দি গ'ল চাহ গছসমূহ। যে আজি প্ৰায় মই ৰাতিপুৱা 5 বজাতে উঠিবলগীয়া হৈছে। 5 বজাতে উঠি পেলাই মই গা ধুইছোঁ। 5 বজাত পুৰা আন্ধাৰ হৈ আছে তেতিয়া, আৰু মই এই বাইদেউ এগৰাকীক সুধিছোঁ, তো বাইদেউ কৈছে যে মই 5 বজাতে বাগান পাই গৈছোঁ। আমি যেতিয়া লেপৰ তলত শুই থাকোঁ তেতিয়া এওঁলোকে বাগানত কাম কৰি থাকে। আচলতে চাহ শ্ৰমিকসকলৰ কামৰ প্ৰতি সন্মান জনাই এইদৰেই মন্ত্ৰীগৰাকীয়ে শ্ৰমিকসকলৰ সৈতে কাম কৰি তেওঁলোকক দি গ'ল উৎসাহ। তাহানিতেই মই মাৰ লগত কৰি কলম কটাৰ অভিজ্ঞতা এটা মোৰ আছিলে। মা যেতিয়া বাগানত কাম কৰিছিলে, মই মাক মানে বহুত কাম হয়, গতিকে আমাৰ স্কুলৰ পৰা আহিও কেতিয়াবা আমি মাক সহযোগিতা কৰিবৰ কাৰণে গৈছিলোঁ এই ল'ৰালি কালতে। তেতিয়াৰ পৰা এটা অভিজ্ঞতা আছে, আৰু যিহেতু মই বাগানতে জন্ম, লাইনৰ মাজতে ডাঙৰ দীঘল হোৱা, তো গতিকে সেই পৰিৱেশটো মোৰ কাৰণে নতুন নহয়। নিজৰে এই জনগোষ্ঠীয় নেতা তথা শ্ৰমমন্ত্ৰীগৰাকীক কাষত পাই উৎসাহিত হৈ পৰিল শ্ৰমিকসকলো। উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইবাৰ CAA আন্দোলনত আহত যুৱকৰ পিতৃৰ মুখ্যমন্ত্ৰীলৈ সহায়ৰ আহ্বান। হাতত খবৰ কাগজ লৈ মুখ্যমন্ত্ৰীৰ ওচৰত সহায় বিচাৰিলে ৰহাত CAA আন্দোলনত গুলীবিদ্ধ স্বপন দাসৰ পিতৃ। ৰহাৰ সুৰেণ দাসৰ পুত্ৰ স্বপনে 3 বছৰ ধৰি কটাইছে দুৰ্বিষহ জীৱন। ইপিনে স্বপনৰ দুৰ্ভগীয়া পিতৃৰ সহায়ৰ আশ্বাস দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দিল্লীৰ যুৱতী কাণ্ডৰ চাঞ্চল্যমাৰ নৌজাওতে বেংগালুৰুত আন এক চাঞ্চল্যকৰ হত্যাকাণ্ড। বেংগালুৰুৰ প্ৰেচিডেন্সি কলেজত সোমবাৰে ছুৰিকাঘাত কৰি হত্যা কৰা এগৰাকী ছাত্ৰীক, বিটেকৰ প্ৰথম বৰ্ষৰ ছাত্ৰী আছিল লয়াস্মিতা, প্ৰেমৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে কলেজখনৰ চৌহদতে ছুৰিৰে ওপৰজোপৰি আঘাত কৰে ছাত্ৰীগৰাকীক। পৱন কল্যাণ নামৰ ছাত্ৰজনে সংঘটিত কৰে এই জঘন্য কাণ্ড। আন এখন বিশ্ববিদ্যালয়ৰ BCA-ৰ ছাত্ৰ আছিল পৱন কল্যাণ। সোমবাৰে দুপৰীয়া 1 বজাত সংঘটিত হয় এই ভয়ংকৰ কাণ্ড। ছুৰি লৈ কলেজখনৰ চৌহদত প্ৰৱেশ কৰি লয়াস্মিতাৰ সৈতে কিছু কথা পতাৰ পিছতেই ছুৰিৰে আক্ৰমণ কৰে ওপৰজোপৰি। ইয়াৰ পিছতে নিজেও আত্মহত্যাৰ চেষ্টা চলায় ঘাতক পৱন কল্যাণে। কেইবাবছৰ ধৰি ছাত্ৰীগৰাকীক প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ লগতে পিতৃ মাতৃকো বিয়া দিবৰ বাবে হেঁচা প্ৰয়োগ কৰি আছিল এই ছাত্ৰজনে, কিন্তু এই প্ৰস্তাৱ নাকচ কৰাৰ বাবেই সোমবাৰে লয়াস্মিতাক নৃশংসভাৱে হত্যা কৰে। উল্লেখযোগ্য যে পৱন কল্যাণৰ দূৰ সম্পৰ্কীয় আছিল মৃত ছাত্ৰীগৰাকী। এবাৰ উৰিষ্যাত উদ্ধাৰ হৈছে আন এজন ৰাছিয়ান নাগৰিকৰ মৃতদেহ। মাত্ৰ এপেসকৰ ভিতৰতে তৃতীয়জন ৰাছিয়ান নাগৰিকৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। ৰাছিয়ান নাগৰিকজনৰ নাম মিলাকভ ছাৰ্গে। জগতসিংপুৰ জিলাৰ পাৰাদ্বীপ পৰ্টত থকা এখন জাহাজত উদ্ধাৰ হৈছে ৰাছিয়ান নাগৰিকজনৰ মৃতদেহ।
আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। ইয়াৰ পূৰ্বে এজন সাংসদৰ লগতে আন এজন ৰাছিয়ান পৰ্যটকৰ মৃতদেহ উদ্ধাৰ হৈছিল। ইজনৰ পিছত সিজন ৰাছিয়ান নাগৰিকৰ মৃত্যুক কেন্দ্ৰ কৰি সমগ্ৰ দেশতেই চলিছে সৰব চৰ্চা। সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাক লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত দল সংগঠনে অব্যাহত ৰাখিছে প্ৰতিবাদ। চৰকাৰৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ বিষয়টোত আপত্তি কৰিছে বিভিন্ন দল সংগঠনে। ইতিমধ্যে প্ৰতিবাদৰ জোৱাৰ আৰম্ভ হৈছে। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো চিটি 18ৰ পৰা। কিছু সময়ৰ পাছতে চাওক আপোনালোকে প্ৰাইম টাইম 18। নমস্কাৰ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ স্বাৰ্থত জিলা কৰ্তন তথা জিলা সাল সলনি হোৱাৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত আছে প্ৰতিবাদ। বছৰৰ অন্তিম দিনটোত 4খন জিলা বাতিল তথা 16খন জিলাৰ সাল সলনিৰ সিদ্ধান্ত লৈছিল ৰাজ্যিক কেবিনেটে। যোৰহাট জিলাৰ দেৰগাঁও বিধানসভা সমষ্টিৰ উত্তৰ ঠেঙাল খঙীয়া গাঁও পঞ্চায়ত, মধ্য ঠেঙাল খঙীয়া গাঁও পঞ্চায়ত, মধ্য পৰ্বতীয়া গাঁও পঞ্চায়ত আৰু তিতাবৰ বিধানসভা সমষ্টিৰ বেকাজান গাঁও পঞ্চায়তৰ অধীনস্থ মুঠ 36খন গাঁও হঠাৎ চৰকাৰে গোলাঘাট জিলাত অন্তৰ্ভুক্ত কৰাৰ পিছত বৰ্তমান ক্ষোভ প্ৰতিবাদত গৰজি উঠিছে গাঁওবাসী। ইফালে তিতাবৰত কেবিনেটৰ এই সিদ্ধান্তৰ বিৰুদ্ধে ৰাইজে জি জি এছ চাৰিআলিত সাব্যস্ত কৰিলে প্ৰতিবাদ। চৰকাৰে গৰিহণাৰ যোগ্যই নহয়। আচলতে চৰকাৰ কি ভাষাৰে গালি দিব পাৰি, মানে কি ভাষাৰে নিন্দা কৰিব পাৰি, এইটো আচলতে মই এইটো ভাষাই বিচাৰি পোৱা নাই। আৰু এই চৰকাৰৰ এই যিটো সিদ্ধান্ত, এই সিদ্ধান্তক আমি গৰিহণা দিছোঁ আৰু আমাৰ ৰাইজে মানি ল'ব পৰা নাই। ইফালে ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা, যতীন্দ্ৰনাথ গোস্বামীৰ দৰে বিদগ্ধ পণ্ডিত আৰু বহুকেইগৰাকী স্বাধীনতা আন্দোলনৰ অগ্ৰণী যোদ্ধা তথা প্ৰখ্যাত ৰাজনীতিকৰ স্মৃতি বিজড়িত তিয়ক সমষ্টিৰ নাম কলিয়াপানী কৰা বিষয়টো সহজভাৱে ল'ব পৰা নাই স্থানীয় লোকসকলে। তিয়কৰ ঐতিহ্যত এয়া চৰম আঘাত বুলি মন্তব্য কৰিছে শিক্ষাবিদ, সাহিত্যিক আৰু সমাজসেৱীসকলে। সেই সমষ্টিটোৰ নাম তিয়ক থকাটো আমি বিচাৰোঁ, তিয়ক থকাটো গুৰুত্বপূৰ্ণ আমি ভাবোঁ। তিয়কটো উঠাই এতিয়া আকৌ কলিয়াপানী কৰিছে, এইটোত আমি অকণমান আঘাত পাইছোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ।